48নং CRPF বেটেলিয়ানৰ হিংসাত্মক কাৰ্যকলাপ নিয়ন্ত্ৰণ প্ৰশিক্ষণ শিবিৰৰ সামৰণি। ধুবুৰী জিলাৰ গৌৰীপুৰ প্ৰতাপচন্দ্ৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ খেলপথাৰত 48নং CRPF বেটেলিয়ান বাহিনীৰ প্ৰশিক্ষণ শিবিৰৰ আজি সামৰণি পৰে। কেন্দ্ৰীয় আৰু ৰাজ্য চৰকাৰৰ আইন উলংঘন কৰি একাংশ দল সংগঠনে প্ৰতিবাদৰ নামত চৰকাৰী বেচৰকাৰী কাৰ্যালয়ৰ লগতে সাম্প্ৰদায়িক হিংসাত্মক ঘটনা সংঘটিত কৰি আহিছে। তেনে দল সংগঠনক নিয়ন্ত্ৰণ কৰাৰ বাবে গৌৰীপুৰস্থিত CRPF বেটেলিয়ানে এই প্ৰশিক্ষণৰ ব্যৱস্থা গ্ৰহণ কৰিছে। CRPF বেটেলিয়ানে অনুষ্ঠিত কৰা এই প্ৰশিক্ষণ শিবিৰত প্ৰশিক্ষণ দিয়াৰ বাবে মেঘালয় টুৰাৰ পৰা 120নং CRPF বাহিনীৰ 6গৰাকীয়ে CRPF প্ৰশিক্ষণে প্ৰশিক্ষণ দিয়ে। এই প্ৰশিক্ষণ শিবিৰত জোৱানসকলে এণ্টি ৰাইট গেছ গান, এণ্টি ৰাইট ড্ৰিল, বাহিনীটোৱে ব্যৱহাৰ কৰা হাতিয়াৰৰ লগতে গ্ৰেনেড কেনেকৈ ব্যৱহাৰ কৰিব লাগে সেই সম্পৰ্কে প্ৰশিক্ষণ দিয়ে। মানৱ অধিকাৰ ৰক্ষা কৰি কমকৈ বল প্ৰয়োগ কৰি সকলো সমস্যা সমাধান কৰাটোৱেই এই প্ৰশিক্ষণ শিবিৰৰ মূল উদ্দেশ্য আছিল। মোৰ নাম সৈয়দ আলী শেখ, মই পূব দেৱতা ৰাজ দা এম ই স্কুলৰ সহকাৰী শিক্ষক আৰু আজি এই প্ৰগ্ৰামত আহিছোঁ মই তাৰ পৰা আৰু ছাত্ৰ ছাত্ৰীক লগতে লৈ আহিছোঁ। আজি সভাৰ উদ্দেশ্যটো জানি নেকি? জানো। আজি সভাৰ উদ্দেশ্যখনে যে আমাৰ ইয়াতে আছে যে আৰ্যভট্টা ছায়েন্স চেণ্টাৰ আৰু তাতে আমাৰ ব্লক লেভেলৰ সেইটো প্ৰগ্ৰাম, গোটেই ব্লক লেভেল নহয় কাৰণ আমাৰ ইয়াত এটা এলেকা আছে, সেই এলেকা হিচাপত আমি কিছুমান বিদ্যালয়ক একগোট কৰি এই প্ৰগ্ৰামটো কৰোঁ। আজি যিটো প্ৰগ্ৰাম আছে এই প্ৰগ্ৰামটো মানে ছাত্ৰ ছাত্ৰীসকলক ছায়েন্সৰ বিষয়ে হয় হয় কিবা নলেজ দিব, কমপ্লিট ছায়েন্সৰ বিষয়ে জনোৱা হ'ব আৰু ছায়েন্সৰ বিষয়ে স্পিচে হ'ব, বিজ্ঞান সম্পৰ্কে বেছি জ্ঞাত হ'ব। এই প্ৰগ্ৰামগুলোত আমাৰ সুবিধা হয় ছাত্ৰ ছাত্ৰীৰ কাৰণে, যিকোনো ছায়েন্সৰ বিষয়ে সেইখিনি ক'ব পাৰিব আকস্মিক। আপুনি কোনখন স্কুলৰ টিচাৰ? মই পূব দেৱতা ৰাজ দা এম ই স্কুলৰ না পূব দেৱতা ৰাজ দা এম ই স্কুলৰ মই সহকাৰী শিক্ষক। অঁ কৰিছে, আমি ছাত্ৰ ছাত্ৰী লগত লৈ আহিছোঁ, আমি শিক্ষকবিলাকো আহিছোঁ। জানে নেকি কিমানখন স্কুলে ইয়াত অংশগ্ৰহণ কৰিলে? আমি জনামতে ইয়াত 22খন স্কুলক ইনভাইট কৰা হৈছে আৰু পাৰ্টিচিপেট আজি 12খন কৰিলে নেকি, আৰু বাকীবিলাকত বিভিন্ন ধৰণৰ বাৰ্ষিক অধিৱেশনো চলি আছে, সেইকাৰণে পাৰ্টিচিপেট কৰিব পৰা নাই। মোৰ নাম শ্ৰী ভূপেশ চন্দ্ৰ ৰয়, মই এইখন স্কুলৰ ছাবজেক্ট টিচাৰ আৰু আজি যিটো প্ৰগ্ৰাম হৈ আছে ইয়াৰ মই ব্লক কোঅৰ্ডিনেটৰ। প্ৰতি বছৰৰ দৰে এইবাৰো আমি এই আৰ্যভট্ট ব্লক ৱাইজৰ যিটো প্ৰগ্ৰাম হয় প্ৰতি বছৰে অনুষ্ঠিত হয়, এই বুলিও আমাৰ আসাম ছায়েন্স চেণ্টাৰৰ তৰফৰ পৰা আমাক চিঠি দিয়া হৈছে আৰু আমাক এই প্ৰগ্ৰামটো পাতিবলৈ অনুৰোধ জনাইছে। তাৰ কাৰণে তেওঁলোকে আমাৰ ডিষ্ট্ৰিক্ট যিখন কমিটি আছে আইএইচৰ লগত আমি আলোচনা কৰি এটা এটাকৈ ডেট নিৰ্ধাৰণ কৰিছোঁ আৰু আমাক এই 8 তাৰিখে আমাক এই ডেটটো কৰিছোঁ। কাৰণ গৌৰীপুৰ শিক্ষাখণ্ডৰ আধাৰত আজি কিমানখন স্কুলে ইয়াত অংশগ্ৰহণ কৰিছে? ইয়াত 12খন স্কুলে অংশগ্ৰহণ কৰিছে। ইনভাইট কিমানখন কৰিছে? 22খন স্কুলক ইনভাইট কৰা হৈছে। বেছিভাগ স্কুলতে পৰীক্ষা চলি আছে আৰু কিছুমান স্কুলত খেল ধেমালি চলি আছে, কাৰণে তেওঁলোকে আহিব পৰা নাই, আমাৰ লগত যোগাযোগ কৰিছিল তেওঁলোকক। অলপ পিছতে আমাৰ মুকলি সভা হ'ব, তাত আমাৰ যিসকল প্ৰধান শিক্ষক আছে আৰু প্ৰিন্সিপাল আছে, মাদ্ৰাছাৰ হেড আছে, তেওঁলোকে আহিব। আৰু এটা অসুবিধা হৈছে আজি আকৌ কৰ্মচাৰী পৰিষদৰ, শিক্ষক কৰ্মচাৰী পৰিষদৰ কোনোবা এখন মধুচলমাৰীতে কোনোবা এখন মিটিং আছে, তেওঁলোকে সেইকাৰণে অলপ আহোঁতে অলপ দেৰি হ'ব। আমাৰ কোঅৰ্ডিনেটৰ ছাৰ আহিব, ডিষ্ট্ৰিক্ট কোঅৰ্ডিনেটৰ আইএছকো আমি মাতিছোঁ মিটিঙলৈ, তেওঁ ছুটি লৈ ঘৰলৈ গুচি গ'ল, তাৰ কাৰণে তেওঁ আহিব নোৱাৰে। আমাৰ ডিষ্ট্ৰিক্ট কোঅৰ্ডিনেটৰ নজৰুল ইছলাম ছাৰ ইয়াত উপস্থিত হ'ব অলপ পিছতে। আমাৰ যিখিনি কম্পিটিশ্যন এতিয়া হৈ আছে, মডেল কম্পিটিশ্যন, আৰ্ট কম্পিটিশ্যন আৰু ইয়াত এক্সট্ৰাম্পাৰ স্পীচ এতিয়া আৰম্ভ হ'ব, এইখিনি হোৱাৰ পিছত আমাৰ যিখিনি ল'ৰা ছোৱালী আছে প্ৰাইজ পালে তেওঁলোকক আমি বঁটা প্ৰদান কৰিম আৰু মুকলি সভাৰ জৰিয়তে আমি ছাত্ৰ ছাত্ৰীসকলক বিজ্ঞানৰ প্ৰতি যিটো আকৰ্ষণ তেওঁলোকক বঢ়োৱাৰ কাৰণে আৰ্যভট্টৰ যিটো উদ্দেশ্য সেই উদ্দেশ্যখিনি আমি বহলাই তেওঁলোকৰ লগত আলোচনা শ্বেয়াৰ কৰিম। তাৰমানে হে আপোনালোকে কোন পদবীত আছে?
মানে কলো ব্লক কোঅর্ডিনেটর মানে আমার ডিস্ট্রিক্টত কেবাখনো ব্লক আছে 11 খন ব্লক আছে তার ভিতর ধুবুড়ী রূপসি সরি গৌরীপুর রূপসি এনেকুয়া আছে গোলগঞ্জ বিলেসিপাড়া সাউথ শালমারা এনেকে কেবাখনো ব্লক আছে তার ভিতর আগতে আমার বেলেগ বেলেগ সারে কোঅর্ডিনেটর আছিল মই এক বছর হল 20th মই কোঅর্ডিনেটর হয়েছি আজি যেটো অনুষ্ঠান আছে এই অনুষ্ঠানত সরকারে কিবা অনুদান দিছে না সরকারে দিয়া নাই আমাক তো যেটো আসাম সায়েন্স সেন্টার আছে তেওঁলোকে একটা অনুদান দিয়ে কিমান টাকা 30,000 এই টাকাখিনি কি কি সিদ্ধান্ত খরচ করিলে এইটো যিমান কম্পিটিশন আছে প্রাইস এর আমাক ইয়াকে একটা ডাটা দিয়ে আমাক ভাগ আছে ইয়ার খোৱা বোৱাৰ কাৰণে পেণ্ডেল ঠেণ্ডেল খৰচ কৰাৰ কাৰণে মাইক ছিষ্টেম এডভাৰ্টাইজমেণ্ট চিঠি এই গোটেইখিনিৰ কাৰণে এইখিনি এটা মিনিমাম এটা আৰু তাৰপিছত মোবাইলাইজেশ্যন আছে আমি যে স্কুলবোৰত যে ঘূৰি ফুৰোঁ তাৰ এটা কিবা খৰচ আছে এইটো মিনিমাম এটা তেওঁলোকে আমাৰ এইটো এটা কি বুলি কয় মই শব্দটো মই আগত মই আপোনালোকক ক'ব পৰা নাই বাইদেউ কৈছে যে 30ৰ পৰা 50লৈকে বাজেটটো আছে আহে এইটো হ'ল কোঅৰ্ডিনেটৰৰ কাৰণে 20,000 এটা এক্সট্ৰা পইচা কোঅৰ্ডিনেটৰ মোবাইলাইজেশ্যনৰ কাৰণে এটা 20% 20,000 এটা এক্সট্ৰা টকা আহে আৰু প্ৰগ্ৰামটো চলোৱাৰ কাৰণে 30,000 টকা আহে এইটো হৈছে টোটেল টকা টোটেল এমাউণ্ট মানে 50,000